Hello viewers, মই বৰখাই পুনৰবাৰ সকলোকে মোৰ চেনেলত পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনাক মাজৰে লৈ আহিছিলোঁ পটল কাৰী ৰেচিপি ভিডিঅটো। গতিকে কেনেকৈ বনাবো হকচোন চাওঁ। মই তাৰ কাৰণে ললো এটা পিয়াজ পেষ্ট কৰি আৰু 3 টেবুল চামচ মানে হৰিয়হ ললো পেষ্ট কৰি আৰু এনেদৰে পটলকেইটা টুকু টুকুকৈ কাটি ললো ওপৰ বাকলিটো গুচাই আৰু আলু এটা সামান্য জোখত কাটি ললো। প্ৰথমে মই এখিনি নিমখানি ললো ধুনিয়াকৈ আৰু পেনখন গৰম কৰি লৈ অলপ তেল দি এখিনি মই ফ্ৰাই কৰি লম। পটলটোটো ফ্ৰাই কৰি সবে খাইছে কিন্তু এটো সবে খাই পোৱা নাই চাগে। যদি পোৱা নাই খাই চাবচোন, খুব ধুনিয়া লাগিছিল আৰু ধুনিয়া হয় খাবলৈ, ভাল লাগিল খাই। গতিকে এইখিনি মই এনেকৈ ফ্ৰাই কৰি লওঁ, চাই থাকক মোৰ ভিডিঅ'টো। এনেদৰে ফ্ৰাই কৰি আছোঁ ভালদৰে। মোৰ ফ্ৰাই কৰা হৈছে গতিকে মই এইখিনি কাঢ়ি লওঁ। এতিয়া মই পেষ্ট কৰি ৰখা পিঁয়াজখিনি তাৰ একেখিনি তলতে মই দিলোঁ। আৰু এইখিনি ভালদৰে অকণমান গৰম হৈ লওক। আৰু তাতে দিম কেইটামান মই দিয়া গোটা জিৰা। গোটা জিৰাটো মই আচলতে আগতেই দিব লাগিছিল কিন্তু মই পাহৰি থাকিলোঁ, সেইকাৰণে মই এতিয়াই দি দিলোঁ। আৰু মই পিঁয়াজ কৰি ৰখা যিখিনি সৰিয়হ আছিল বগা সৰিয়হৰ গুড়ি সেইখিনি মই দি ল'লোঁ। সৰিয়হখিনি ভালদৰে ধুনীয়াকৈ গোন্ধ যোৱালৈকে ভাজি ল'ব, ফ্ৰাই কৰি ল'ব ইয়াতে তলতে, নহ'লে তিতা তিতা ভাৱ আহিব আৰু সৰিয়হৰ এটা কিবা গোন্ধ আহে, কেঁচা গোন্ধ। গতিকে এইখিনি ধুনীয়াকৈ ভাজি ল'ব, তেতিয়া গোন্ধটো একেবাৰে নাইকিয়া হয় আৰু খাবলৈও তিতা ভাৱটো একেবাৰে নোহোৱা হৈ যায়। তাতে মই দিলোঁ অকণমান হালধি, মই হালধি আগত দিয়া নাই গতিকে দি ল'লোঁ, আৰু অকণমান নিমখ সোৱাদ অনুসৰি দিব। ভালদৰে লৰাই লৈ মই তাতে দিম অকণমান ৰেড কাশ্মীৰী মছলা মানে জলকীয়া গুড়া, আৰু এইখিনি দিয়াৰ পাছত ভালদৰে লৰাই ল'লোঁ আৰু বস্তুখিনি ভালদৰে মই সিজিবলৈ দিম। সৰিয়হৰ পৰা বহুতখিনি তেল ওলায় গতিকে তেলখিনি ওলাবলৈ দিম। ভালদৰে অকণমান পানী দি থাকি লওঁ, সেইখিনি তেলখিনি ইয়াৰ পৰা ছেপাৰেট হৈ যাব যেতিয়া, তেতিয়াই গম পাম আৰু যে আমাৰ ভজাটো হৈ গৈছে। সেইটো বাতিতে যিখিনি সৰিয়হৰ পেষ্ট লাগি আছিলে তাতে অকণমান পানী দি আৰু অকণ পানী দি ল'লোঁ, নহ'লে ধৰি যাবও পাৰে। আৰু এইখিনি মই ভালদৰে এতিয়া থাকি উতলিবলৈ দিছোঁ। এতিয়া চাওক কেনেদৰে তেলখিনি ওলাই গৈছে সৰিয়হৰ পৰা, গতিকে দেখা পাইছেই।
আৰু কমন পানী মই দি ললো আকৌ মই এতিয়া গেছটো হাই ফ্লেমত দি ভালদৰে গলিবলৈ দিলো এও তলা পাছত দেখিছে আৰু অতিকে এতিয়া মই দিম ইয়াতে মই যিখিনি ফ্ৰাই কৰি ৰাখিছিলোঁ পটল আৰু আলু সেইখিনি মই ইয়াতে দি ৰাখিলোঁ খাবলৈ খুবেই টেষ্টি হয় আৰু খুব ধুনীয়া লাগে খাই গতিকে আপোনালোকেও খাই চাব এয়া মোৰ ৰেডি হৈ গ'ল আৰু যদি আপোনালোকৰ ঘৰত নেমু বা ভিনেগাৰ আছে তেতিয়া এক চামুচ নেমু বা ভিনেগাৰ দি দিব মই মোৰ লগত নাছিলে গতিকে মই দিবলৈ নহ'লে গতিকে আজিলৈ মোৰ ভিডিঅ'টো ইমানেই এয়া ৰেডি হৈ গ'ল গতিকে কেনেকুৱা লাগিছে জনাব যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব যিসকলে কৰা নাই গতিকে আজিলৈ বাই বাই আকৌ লগ পাম এনেকুৱা কিছুমান ভিডিঅ'লৈ